লৈ আহিবলৈ চেষ্টা কৰিছে সকলোকে আচৰিত কৰি ভাৰতীয় জনতা পাৰ্টিয়ে ৰাজস্থানত এখন নতুন মুখক মুখ্যমন্ত্রী হিচাপে নিয়োগ কৰিছে ভজনলাল শর্মা এই মুহূৰ্তত ৰাজস্থানৰ নতুন মুখ্যমন্ত্রী হিচাপে পৰিগণিত হৈছে জনায়েছো টাইমেট বিগ ব্রেকিং নিউজ এটা ডাঙৰ খবৰ ৰাজস্থানত নতুন মুখ্যমন্ত্রীৰ নাম ঘোষণা কৰা হৈছে আৰু সকলো জল্পনা কল্পনাৰ অন্ত পেলাই পুনৰবাৰ নতুন মুখক অগ্ৰাধিকাৰ দিছে ভাৰতীয় জনতা পাৰ্টিয়ে ভজনলাল শর্মা হৈছে ৰাজস্থানৰ নতুন মুখ্যমন্ত্রী বহুতৰ নাম উচ্চারণ হৈ আছিল বসুন্ধৰা ৰাজে বালকনাথ সকলোৰে নাম উচ্চারণ হৈ আছিল কিন্তু অবশেষত মুখ্যমন্ত্রীৰ নাম ঘোষণা কৰা হৈছে আৰু ভজনলাল শর্মা হৈছে ৰাজস্থানৰ নতুন মুখ্যমন্ত্রী প্ৰথমবাৰৰ বাবে তেওঁ বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল আৰু এইগৰাকী নেতা ভাৰতীয় জনতা পাৰ্টিৰ যথেষ্ট পুৰণি নেতা সংগঠনৰ লগত তেওঁ জড়িত হৈ আছিল ছত্তীশগড় আৰু মধ্যপ্ৰদেশৰ নতুন মুখক মুখ্যমন্ত্রী হিচাপে দায়িত্ব দিয়া হৈছে আৰু এইবাৰ ৰাজস্থানত নতুন মুখ হিচাপে ভজনলাল শর্মাক মুখ্যমন্ত্রীৰ দায়িত্ব দিছে ভাৰতীয় জনতা পাৰ্টিয়ে কিছু সময়ৰ পূৰ্বে বিজেপিৰ তৰফৰ পৰা ঘোষণা কৰা হৈছে দিয়া কুমাৰী দুগৰাকীকৈ উপমুখ্যমন্ত্রী আছে দিয়া কুমাৰী উপমুখ্যমন্ত্রী আৰু প্ৰেমচন্দ বেৰুৱাক উপমুখ্যমন্ত্রীৰ দায়িত্ব দিয়া হৈছে একে ফৰ্মুলাৰে বিজেপিয়ে ২৪ৰ নিৰ্বাচনৰ পূৰ্বে মুখ্যমন্ত্রীৰ নাম ঘোষণা কৰিছে উপমুখ্যমন্ত্রী ৰাখিছে আমি ছত্তীশগড়ত দেখিছিলো মধ্যপ্ৰদেশত দেখিছিলো যে নতুন মুখক মুখ্যমন্ত্রীৰ দায়িত্ব দিয়া হৈছে আৰু এবাৰ ৰাজস্থানকো নতুন মুখক মুখ্যমন্ত্রী হিচাপে নিয়োগ কৰা হৈছে কিছু সময় আগতে বিজেপিৰ শীৰ্ষ নেতৃত্বৰ ৰাজনাথ সিঙৰ উপস্থিতিত এই কথা ঘোষণা কৰিছে যে ভজনলাল শর্মা এতিয়া ৰাজস্থানৰ নতুন মুখ্যমন্ত্রী হ'ব বসুন্ধৰা ৰাজেৰ নাম আছিলে বিভিন্ন নেতাৰ নাম আছিলে কেন্দ্রীয় মন্ত্রীৰ নাম উচ্চারণ হৈ আছিলে আৰু এয়া আপোনালোকে দৃশ্যাংক দেখিছে ভজনলাল শর্মাক দেখিবলৈ পোৱা গৈছে বসুন্ধৰা ৰাজে প্ৰাক্তন মুখ্যমন্ত্রী তেওঁ নিজে তাত উপস্থিত আছে আৰু ভজনলাল শর্মায়ে সকলোৰে আশীর্বাদ লৈছে ৰাজস্থানৰ নতুন মুখক প্রাধান্য দিয়া হৈছে ছত্তীশগড়ত নতুন মুখক প্রাধান্য দিছিলে বিজেপিয়ে মধ্যপ্রদেশত নতুন মুখক প্রাধান্য দিছিল আৰু এবাৰ ৰাজস্থানতো দেখিবলৈ পোৱা গৈছে ভজনলাল শর্মা হৈছে ৰাজস্থানৰ নতুন মুখ্যমন্ত্রী তেখেতক নতুন মুখ্যমন্ত্রীৰ দায়িত্ব কিছু সময় পূৰ্বে দিয়া হৈছে এই কথা বিজেপিৰ শীৰ্ষ নেতৃত্বই ঘোষণা কৰিছে কেন্দ্রীয় মন্ত্রী ৰাজনাথ সিং নিজে উপস্থিত আছিল জয়পুৰত যি অনুষ্ঠিত হৈছিল বিজেপিৰ বিধায়িনী দলৰ এক প্রকার বৈঠক বুলি কব লাগিব সকলো তালৈ আহিছিল আৰু তাতেই ঘোষণা কৰা হৈছে ভজনলাল শর্মা যিগৰাকী নতুন মুখ তেখেতক অগ্রাধিকাৰ দিয়া হৈছে ছত্তীশগড়ৰ পিছত মধ্যপ্ৰদেশৰ পিছত ৰাজস্থানতো নতুন মুখ্যমন্ত্রী বিজেপিয়ে ঘোষণা কৰিছে আৰু ভজনলাল শর্মা হৈছে এতিয়া ৰাজস্থানৰ নতুন মুখ্যমন্ত্রী উল্লেখযোগ্য যে বিজেপিৰ তৰফৰ পৰা ব্ৰাহ্মণ মুখক গুৰুত্ব দিয়া হৈছে আৰু ভজনলাল শর্মাক এই দায়িত্ব এবাৰ প্ৰদান কৰা হৈছে দুগৰাকীকৈ উপমুখ্যমন্ত্রী আছে দিয়া কুমাৰী মহিলা নেত্রী তেখেতক উপমুখ্যমন্ত্রীৰ দায়িত্ব দিয়া হৈছে দিয়া কুমাৰীক উপমুখ্যমন্ত্রীৰ দায়িত্ব দিয়া হৈছে ঠিক একেদৰে আন এগৰাকী উপমুখ্যমন্ত্রী দিয়া হৈছে একেই ফৰ্মুলা দেখিবলৈ পোৱা গৈছে ছত্তীশগড়ত লৈছিলে একেই ফৰ্মুলা মধ্যপ্ৰদেশত লৈছিলে আৰু বিজেপিৰ নেতৃত্বই প্ৰেমচন্দ বেৰুৱাকো উপমুখ্যমন্ত্রীৰ দায়িত্ব দিয়া হৈছে কিন্তু মুখ্যমন্ত্রীৰ পদত অধিষ্ঠিত হৈছে সকলো জল্পনা কল্পনাৰ অন্ত পেলাই বহু নামৰ চৰ্চা হৈছিলে বসুন্ধৰা ৰাজেক আঁতৰ কৰি ভজনলাল শর্মাক অগ্ৰাধিকাৰ দিলে আৰু অৱশেষত তেওঁ নতুন মুখ্যমন্ত্রী হিচাপে পৰিগণিত হৈছে কিছু সময় পূৰ্বে বিজেপিৰ নেতৃত্বৰ তৰফৰ পৰা কেন্দ্ৰীয় নেতৃত্বৰ তৰফৰ পৰা জয়পুৰত যি বৈঠক অনুষ্ঠিত হৈছিলে য'ত তেওঁলোকৰ পৰ্যবেক্ষক হিচাপে উপস্থিত আছিল কেইবাগৰাকী নেতা ৰাজনাথ সিঙক পঠিওৱা হৈছিলে নৰেন্দ্ৰ মোদীৰ অতিকৈ ঘনিষ্ঠ ভজনলাল শর্মাক এতিয়া মুখ্যমন্ত্রীৰ দায়িত্ব দিয়া হৈছে আৰু ৰাজস্থানৰ নতুন মুখ্যমন্ত্রী হিচাপে বিজেপি নেতা ভজনলাল শর্মা কিছু সময় আগতে পৰিগণিত হৈছে বিজেপিয়ে যথেষ্ট সংখ্যক লোকক আচৰিত কৰি তোলে বিভিন্ন সময়ত বিভিন্ন বিশেষভাৱে দেখিবলৈ পোৱা যায় যে নতুন মুখক প্রাধান্য দিয়ে কোনো নভবা সিদ্ধান্ত এটা লয় আৰু তাৰেই যেন পুনৰাবৃত্তি এবাৰ ৰাজস্থানতো ঘটিলে মধ্যপ্ৰদেশত আমি দেখা পাইছোঁ ছত্তীশগড়ত আমি দেখা পাইছোঁ নতুন মুখক মুখ্যমন্ত্রী হিচাপে বনাইছে কেইবাগৰাকী উপমুখ্যমন্ত্রী আছে আৰু সেই একে পদ্ধতিৰে অনুকৰণ কৰি এক প্ৰকাৰৰ ৰাজস্থানত ভজনলাল শর্মাক মুখ্যমন্ত্রীৰ দায়িত্ব দিয়া হৈছে আনহাতে দুগৰাকীকৈ উপমুখ্যমন্ত্রীও ৰাজস্থানত থাকিব আৰু এই কথা স্পষ্টভাৱে প্ৰকাশ কৰিলে বিজেপিৰ শীৰ্ষ নেতৃত্বৰ দৃশ্যাংক প্ৰত্যক্ষ কৰিছে ৰাজনাথ সিঙে তেখেতক আদৰণি জনাইছে বসুন্ধৰা ৰাজে তেখেতক সম্ভাষণ জনাইছে প্ৰাক্তন মুখ্যমন্ত্রী তেখেতৰ নামো চৰ্চাত আছিল কিন্তু বসুন্ধৰা ৰাজে এবাৰ মুখ্যমন্ত্রী হ'ব নোৱাৰিলে তাৰ পৰিৱৰ্তে ভজনলাল শর্মা ৰাজস্থানৰ নতুন মুখ্যমন্ত্রী হিচাপে পৰিগণিত হৈছে।